নমস্কাৰ বন্ধুসকল, ৰান্ধনি ইউটিউব চেনেললৈ মই দীপাংকৰ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। মাত পুৰা ভাঙি আছে, কাহ চৰ্দি। আজি 2019 চনৰ ফেব্ৰুৱাৰী মাহৰ 19 তাৰিখ, আমাৰ নগাঁও জিলাৰ পুৰণিতা মঞ্চৰ ভেৰভেৰিত যি 126 ফুট উচ্চতাৰ শিৱলিংগযুক্ত মহামৃত্যুঞ্জয় মন্দিৰ হৈ আছে, সেই মহামৃত্যু মন্দিৰত আজিৰ পৰা হৈ আছে মহামৃত্যুঞ্জয় যজ্ঞ। বিভিন্ন ঠাইৰ পৰা আহে, ঋষিমুনিসকল আহে আৰু দিনে ৰাতি ইয়াত যজ্ঞ হ'ব। আৰু বিভিন্ন দূৰ দূৰৰ পৰা লোকসকলো আহে, কিয়নো এই যজ্ঞলৈ আহিলে ঘৰৰ যি বাধা বিঘিনি আছে চব দূৰ হয়, কিয়নো যজ্ঞটোৰ নামেই হৈছে মহামৃত্যুঞ্জয় যজ্ঞ। গতিকে আমি যজ্ঞথলীলৈ যাম, আপোনালোকে ভিডিঅ'টো চাই থাকক। বন্ধুসকল, আমি আহি পালোঁ, ইয়াত দেখিছে এইটো গেটটো, মেইন যজ্ঞ গেটটো। আজি এই পৰা আৰম্ভ হৈছে 19 তাৰিখ, এইটো থাকিব আপোনাৰ 23 তাৰিখত থাকিব। গতিকে বোলক আমি এতিয়া যজ্ঞস্থলীলৈকে যাওঁ। বন্ধুসকল, দেখিছে আহি পালোহি মহামৃত্যুঞ্জয় যজ্ঞ ক্ষেত্ৰ। ইয়াতে মানুহ ইমান নাই আজি, কিয়নো প্ৰথম। আমি আজি এটা কাৰণেই আহিলোঁ যে আপোনালোকে যাতে সকলোৱে গম পাই যাব কথা, আৰু কাৰোবাৰ ঘৰত যদি দাদা কিবা বাধা বিঘিনি বিপদ আপদ হৈ আছে, সকলোৱে যাতে ইয়ালৈ আহিব পাৰে। 23 তাৰিখত থাকিব, গতিকে আপোনালোক সকলোৱে আহিব পাৰে। যিখিনি নগাঁও জিলাৰ মানুহে গম পায় যজ্ঞৰ কথা তেওঁলোকে আহিবই, আৰু যিসকলে গম নাপায় আমাৰ এই ভিডিঅ'টোৰ যোগেদি যাতে সকলোৱে গম পায়। সেইকাৰণে এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক, যাতে সকলোৱে যজ্ঞস্থলী আহিব পাৰে আৰু ঘৰত যি বাধা বিঘিনি আছে সকলো দূৰ কৰিব পাৰে। সেইবিলাক আমি ভিতৰৰ ভাগলৈ যাওঁ। বন্ধুসকল, দেখিছে ঘৰখিনি, দেখিছে কাইলৈ ইয়াত পানী তুলিব যাব, ইয়াতে আধাই গংগাৰ পৰা পানী তুলিব যাব। কাইলৈ আচল পূজা আৰম্ভ হ'ব, পানী তুলিব যাব, তাৰপিছতে যজ্ঞ আৰম্ভ হ'ব। বন্ধুসকল, এই যজ্ঞ চলি ইয়াতে কাইলৈ পৰা দিনীয়াতে যজ্ঞ হ'ব, মহামৃত্যুঞ্জয় যজ্ঞ।
বন্ধুসকল, এয়া আছিলে মহামৃত্যুঞ্জয় যজ্ঞথলী। কাইলৈ পৰা ইয়াত হাজাৰ হাজাৰ মানুহ আহিব। এটা কথা কৈ দিওঁ, ক'ব পাহৰি গৈছিলোঁ, আপোনালোক যদি এই যজ্ঞলৈ আহে নিমখ খাই নাহিব, কিয়নো যদি নিমখ খাই আহে আপোনালোকৰ মনৰ কামনা পূৰ্ণ নহ'ব। আৰু এই যজ্ঞত প্ৰসাদ চসাদ দিব আনিলেও, শৰাই দিব আহিলেও নিমখ দি আনিব, কিয়নো এইখন থানত আপোনাৰ নিমখ পূৰা নিষিদ্ধ, ইয়াত নিমখ মানে হেৰি কৰিব নিদিয়ে। এইখিনিয়ে আমি ভিডিঅ'টো এটা শেষ কৰিম এইখিনিতে। যদি আমাৰ ভিডিঅ' ভাল লাগে তেন্তে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আৰু আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰে, ছাবস্ক্ৰাইব কৰিব আৰু চাইডৰ ঘণ্টাখন টিপি দিব, যাতে আমি যি ভিডিঅ' দিওঁ কোনো কথা আকৌ চাব পাৰে। আজিলৈ আহিছোঁ, জয় আহক।